নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। কাৰ্বি স্বায়ত্তশাসিত পৰিষদীয় নিৰ্বাচনক লৈ আহিছে খুবেই গুৰুত্বপূৰ্ণ খবৰ। কেতিয়াকৈ নিৰ্বাচন অনুষ্ঠিত হ'ব তাক লৈ চৰ্চা চলি থকাৰ মাজতে এই গুৰুত্বপূৰ্ণ খবৰ আহিছে যে এপ্ৰিলত অনুষ্ঠিত হ'ব কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন। সবিশেষ এই মুহূৰ্তত আমি টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। এপ্ৰিল মাহত অনুষ্ঠিত হ'ব কাৰ্বি স্বায়ত্তশাসিত পৰিষদীয় নিৰ্বাচন। ইতিমধ্যে এই কথা সদৰি কৰিছে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাগে। 10 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ কৰা অডিটৰিয়াম উদ্বোধন কৰি এই কথা জানিবলৈ দিছে ৰংহাগে। পাহাৰীয়া জিলাখনৰ উন্নয়নৰ বাবে জনমুখী বহু আঁচনি ৰূপায়ণ কৰা বুলি মন্তব্য কৰিছে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ চিফগৰাকীয়ে। প্ৰতিটো পথ প্ৰকীকৰণকে ধৰি বহু উন্নয়নমূলক কাম ক্ষিপ্ৰতাৰে চলিছে বুলি মন্তব্য কৰিছে। বিজেপিৰ নেতৃত্বত কাৰ্বি আংলঙৰ সৰ্বাংগীন উন্নয়ন হৈছে বুলি মন্তব্য ৰংহাগৰ। চৰকাৰ সদিচ্ছাৰ ফলত 6 বিদ্ৰোহীৰে শান্তি চুক্তি সম্ভৱ হৈ উঠিল বুলিও মন্তব্য কৰিছে। আমি জনাইছোঁ এই মুহূৰ্তত খুবেই গুৰুত্বপূৰ্ণ খবৰ। এপ্ৰিলত অনুষ্ঠিত হ'ব কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন আৰু মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাগে এই মন্তব্য কৰিছে। এটা অডিটৰিয়াম উন্মোচন কৰিছিল এইগৰাকী মুখ্য কাৰ্যবাহী সদস্যই। আৰু তেনে সময়তেই ভাষণ প্ৰসংগত নিৰ্বাচনৰ সন্দৰ্ভতো কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাগে। আৰু মন্তব্য আহি পৰিছে আমাৰ হাতত আৰু এই মন্তব্য আগবঢ়াইছোঁ। গতিকে নির্বাচনতো নির্বাচন সময়তে বিহু পাতিব নে জানুয়ারিতে পাতিব আপনারা কো? হ্যাঁ, জানুয়ারিতে ভাল হব। পুরুষবিলাকে জানুয়ারি বলে কেছে, মহিলাবিলাক কোন বাইদেউবিলাক আইতাবিলাক কোন মাঘৰ বিহু লাগে এবার কোন আনিব লাগে কাক আনিব লাগে এবার গায়ক গায়িকা প্রত্যেক পরিয়ালক নরেন্দ্র মোদী অর্জিত দুঃখীয়া পীড়িত হেমা পরিয়ালবিলাক দিয়া আঁচনি বিলাক পুয়া চাঁচ হোক প্রত্যেক পরিয়াল যাতে অরুণোদয় স্কিমত 1,000 টকাৰ পৰা 3,000 টকা বিনামূলীয়া কৈ আপোনালোকৰ একাউণ্টত পোৱা চাৰ্থ হওক, প্ৰত্যেক ঘৰৰ মতে পি এম ৱাই ঘৰত পোৱা চাৰ্থ হওক, প্ৰত্যেক পৰিয়ালে অতুল অতীন অভিযানক যিটো 2,00,000 টকা বিনামূলীয়া ট্ৰিটমেণ্টৰ কাৰণে কাৰ্ড দিয়া পোৱা চাৰ্থ হওক, প্ৰত্যেক পৰিয়ালক আয়ুষ্মান ভাৰত জৰিয়তে 5,00,000 টকা বিনামূলীয়া কাৰ্ড দিয়া সেইটো পোৱা স্বাৰ্থক আপোনালোকে প্ৰত্যেক পৰিয়ালে যাতে বিপিএল কাৰ্ড বিনামূলীয়া চাউলক ৰেচন কাৰ্ড যাতে পায় তাৰ পূৰণ কৰা স্বাৰ্থক আপোনালোকে আহক বুলি মই তেখেতসকলক অভিনন্দন কৰিছোঁ। আজি এই সভাতে মই তেখেতসকলক মই আন্তৰিক অভিনন্দন মই জনাইছোঁ যিবিলাক কংগ্ৰেছ আছে।